22,260 কিলোমিটার চলিছে এতিয়ালৈকে এণ্ড আজিৰ তাৰিখত বাইকখনে মোক এদিনো ধোকা দিয়া নাই মানে বহুত ধুনীয়া পাৰফেক্টকৈ চলি আছে মুছাফিৰ ফিল টাই দি ন এইটো বস্তুটো ভাগি গ'ল চব সেইটো যে মোৰ বাইকখন জাষ্ট এক্সিডেণ্ট হ'ল এইটো খুলি দিব এইটো খুলি দিলে খোল খাই আহিব এইকেইদিন মানে এনেকুৱা বিজি হৈ গৈছোঁ মানে নিজক লৈ আৰু এটা কথা কি নিজক লৈ বিজি যিমানে হয় সিমানে ভাল মানে আজি হ'ব জাষ্ট এ নৰ্মেল ব্লগ চ' আপোনালোকে লাষ্ট ব্লগ আপোনালোকে যোনটো লং ডিঙৰ ব্লগ দেখিলে চ' মানে ৰাইড দেখিলে চ' তাৰ পৰা আহি থাকোঁতে মোৰ বাইকখন জাষ্ট এক্সিডেণ্ট হ'ল মানে এক্সিডেণ্ট বুলি ক'ব লাগিব চ' মোৰ বাইকখনৰ তিল টাইটো ভাগি থাকিলে এণ্ড তাৰ আগতে আপোনাৰ এডিট চেডিট কৰি মেলি এতিয়া ওলাই যাওঁ এণ্ড মোৰ বাইকখন আপোনালোকক দেখাইছোঁ যিহেতু আপোনাৰ বাইকখন মানে লং ডিঙৰ পৰা অহাৰ পিছত ধোৱাই নাই মানে বাইকখন একদম অৱস্থা বেয়া চব গোটেই আপোনাৰ বোকা চোকা লাগি আছে এনে এতিয়া ধুনীয়াছে বাইকখন ধোৱাবলৈ লৈ যাম আৰু বাইকখন অলপ জ্বালাই মাৰিবলগীয়া আছে চল ৰাইড এতিয়া বাইকখন ফাৰ্ষ্টতে উলিয়াই লওঁ এণ্ড গাইজ ইয়াতে আপোনালোকক দেখাইছোঁ চাওক মোৰ যোনটোত মানে টায়াৰ মানে এই টায়াৰটো একেবাৰে টপা হৈ গ'ল আগডোখৰ চাওক বাট হ'লেও মানে যোনটো পাহাৰীয়া ৰাস্তা ন তাত যিটো কৰ্ণাৰিং লৈছোঁ নহয় মানে কি ক'ম আৰু এণ্ড এইটো 5 টকাটো সম্পূৰ্ণ আপোনাৰ টপা হৈ আছে এণ্ড এইবোৰ চেঞ্জ কৰিম যে কেইদিনমানৰ কাৰণে ৰাইডত যাম ন চ' তেতিয়া আগত মানে চেঞ্জ কৰি ল'ম আৰু মই ইমান এক্সপেক্ট কৰা নাছিলোঁ যে লং ডিঙত ইমান মানে দূৰলৈকে যামগৈ বুলি বাট হ'লেও একো নহ'লে মানে সেইটো কাৰণে ভাল আৰু যোনটো মোৰ তিল টাই দি ন এইটো বস্তুটো ভাগি গ'ল চাওক সেইটো যে সেই চিং সেইটো আপোনাৰ সৰু সুৰা এক্সিডেণ্ট হৈ গ'ল যোনটো বান্জি ৰোড আছিলে ন এইডাল মানে টানোতে গোটেই ভাগি থাকিলে বাট হ'লে একো কেছ নাই চ' এতিয়া আপোনাৰ ওলাই দিওঁ এণ্ড কল ষ্টাৰ্ট হৈ গ'ল মানে এতিয়া ধুনীয়া আছে জাষ্ট মোৰ বাইকখনৰ যোনটো তিল টাই দি হয় এইটো এতিয়া জ্বলাই কৰামগৈ জ্বলাই চলাই কৰাৰ পিছত আপোনালোকক দেখাম কেনেকৈ কি কৰিব পাৰোঁ এণ্ড তাৰপিছত বাইকখন ধুনীয়াছে ধুই মেলি ঘৰত ভৰাই থৈ দিম মানে এইকেইদিন ৰেষ্ট দিম ফুল এণ্ড আপোনাৰ বাইকখন ছাৰ্ভিচিঙো হৈ আছে চ' ছাৰ্ভিচিঙো দিবলগীয়া হৈ আছে আৰু 22,260 কিলোমিটাৰ চলিছে এতিয়ালৈকে এণ্ড আজিৰ তাৰিখত বাইকখনে মোক এদিনো ধোকা দিয়া নাই মানে বহুত ধুনীয়া পাৰফেক্টকৈ চলি আছে মুছাফিৰ এণ্ড অলপ পিছত আপোনাৰ ভিডিঅ' পাব্লিছ কৰিবলগীয়া হৈ আছে চ' সেইটো কাৰণে মিটঙত যাম মিটঙতে আপোনাৰ ভিডিঅ' পাব্লিছ কৰি দিম মানে ধুনীয়াকৈ সেইটো ভাগি থাকিলে দেখিছে নাই আমাৰ ইয়াতো গেছ জ্বলাই নাই এতিয়া গৈছাৰ ক'ত আছে এই কালি আপোনাৰ এই অৰুণাচল গৈছিলোঁ নাই এই বাঞ্জি ৰোডটো আছিলে আপোনাৰ টানি দিলে বেছি ৱেটটো পৰিলে আকৌ বাঞ্জি ৰোড একদম খুলি গ'ল খুলি মেলি ইয়াতে লাগি গ'ল মানে সেইটো কেমেৰা আকৌ আপুনি ওলাই আছে আজি চ' গাইজ সেয়া শুনিলে মোৰ বাইকখন মানে গেছ ৱেল্ডিং কৰিব লাগিব কৈছে এতিয়া আকৌ গৰিচাৰ যাব লাগিব যাব লাগিব মানে গৰিচাৰ যাবলৈ ইচ্ছাটো নাছিলে বাট হ'লে পঠায় আৰু সময়ে এণ্ড মোৰ কি হয় মোৰ বাইকখনৰ যদি কিবাকিবি যদি প্ৰব্লেম থাকে দেন মই সদায় মানে ঠিক কৰাটো ইম্পৰ্টেঞ্চ দিওঁ মানে বাইকখন যদি অলপমান কিবা হৈ থাকে ন দেন মই য'তে যাবলগীয়া নহওক মই যামেই মানে 10 টকীয়া বস্তু এটা কাৰণে হ'লেও মই বাইকখনৰ কাৰণে গুচি যাম লাগিলে মই একোৱে নাখাওঁ নোখোৱা নেমেলাকৈ গুচি যাম বাট হ'লে বস্তুটো বনাই মেলি আহিম যদি ইয়াতে যদি নহয় ন মই শিৱসাগৰ টাউন পাই যাম এইটো গেৰাণ্টি বাট আজি জোতা পিন্ধা নাই চ' উপায় নাই চাই লওঁ আৰু ট্ৰেফিক চেফিক নহ'লে আপোনাৰ জোতা চোতা নিপিন্ধিলে ধৰে আৰু আইনবোৰ এতিয়া বহুত ষ্ট্ৰিক্ট হৈ গৈছে ন বাট হ'লেও একো কেছ নাই এতিয়া যাবলৈ চেষ্টা কৰোঁ 12:40 হৈ গ'ল বে ঘৰৰ পৰা এডিট চেডিট কৰি মেলি ওলাই অহা মানে মই গমেই পোৱা নাই ইমান টাইম যে হৈ গৈছে আৰু কি ক'ম আৰু এইকেইদিন মানে এনেকুৱা বিজি হৈ গৈছোঁ মানে নিজক লৈ আৰু এটা কথা কি নিজক লৈ বিজি যিমানে হয় সিমানে ভাল মানে হা জ্বলাই মাৰিব দুৰ্গা ইয়াতে আপোনাৰ বাইকখন ধুৱাম বুলি ভাবিছিলোঁ বা বাইক গাড়ী দেখিছে ন কেইখন আছে কি ক'ম আৰু একো নাই আপোনাৰ ফাৰ্ষ্টতে এতিয়া বাইকখন মানে গেছ ৱেল্ডিং মাৰিব লাগিব কৈছে চ' ৱেল্ডিং কৰাই লওঁগৈ এণ্ড গাইজ যোনবোৰ মোৰ লং ডিঙৰ এপিছ'ড দিলোঁ ন আপোনালোকে কেনেকুৱা পালে চ' কমেণ্ট এটা কৰি জনাই দিব এগেইন যামগৈ কিন্তু লং ডিং বাট লং ডিং মানে লং ডিঙতকৈ আগলৈ যামগৈ বা তেতিয়া ষ্টে হোৱাকৈ যাম মানে থকাকৈ যাম দাদা গেছ ৱেল্ডিং হয় নাই এইটো চাই দিয়কচোন এইটো হ'ব নাই এইটো চাই দিয়ক এই বস্তুটো যে এই বস্তুটো মানে এনেকৈ থাকে এই বস্তুটো এই চুকত এটা থাকে আৰু এনেকৈ এই দুটা ভাগি থাকিলে খুলি ল'ব লাগিব নেকি চ' গাইজ চাওক এতিয়া আপোনাৰ বাইকখনৰ মেইনটেনেঞ্চ কৰিম এতিয়া স্কুকেইটা হ'বনে নহয় মোৰ এইখনৰ কাৰণে এইটো খুলি দিব এইটো খুলি দিলে খোল খাই আহিব মানে চকী গাইজ এতিয়া আপোনাৰ গৰিয়াগড় আহিলোঁ এনে আপোনাৰ নাম্বাৰ প্লেট তিল টাই দিব খোলা হৈ গ'ল আৰু ইয়াতে আপোনাৰ এতিয়া ৱেল্ডিং মাৰক মানে গেছ ৱেল্ডিং
Yes, I'll have a guess. Welding marriage. What did I say? So guys, finally, upon our tail light, it's lower level. But upon our yet a good boy, sisters, then I can do time. I don't know. It was a garrison jump that I'm not in Bonahim and by con humble. I should look at yet upon a current to national about, but it's a current to a hill yet upon our money. Lance goes over this. Don't get on it. Guys, Borokuna Kahile. And weather to Homan Mane Ma Ben Kurisab weather to my con dumble and it's a borrow or it was tar me tomorrow palamo job planning course. Popot was a good day. Planning it. Nazanokiman success of Ogate, Mozuka to Mana planning. But at a Yarpa Dagula and Gamma Palazzo de Borfuni, they had to have Halarde. The letter dig there. Bye bye.